फोन सुन गुड एयरटेल थैंक्स ऐप এনেকুৱা পৰিস্থিতিত মই তোমাক কেতিয়াও কলকাতা কৰিব পাৰো মই বুজি পাইছো কি পৰিস্থিতিত পৰি মোক তোমাৰ পৰা আঁতৰি যাব লাগিছে কিন্তু সকলোবোৰ দেখি শুনি মই তোমাক কেনেকৈ এৰি দিওঁ কোৱা কাৰণ মই তোমাক ভাল পাওঁ প্ৰীতি আৰু মই সঁচা ভাল পোৱা কেতিয়াও অথলে যাব নোৱাৰে চোৱা প্ৰীতি তুমি মোৰ ওপৰত বিশ্বাস ৰাখা আজিৰ পৰা তোমাৰ হৈ মই যুঁজিম সেই সুখাসলৈকে মই তোমাৰ হৈ জীয়াই থাকিম মাথো তোমাক এৰি দিব নক'বা কোনোদিন বাই প্ৰীতি মই তোমাক কোৱা নাছিলো এনেকুৱা ল'ৰা ভাইকৰ মূৰতহে পোৱা যায় আজি যোৱাৰ সময়ত সি কি কৈ গ'ল নুশুনিলা গতিকে মনটো সলনি কৰা আৰু জীৱনটো নতুনকৈ সজাবলৈ চেষ্টা কৰা মোক বেয়া নাপাবা নিহাৰ মই বহুত ভাঙি পৰিছিলো ইমানখিনি হোৱা পাছতো যে তুমি মোৰ লগত আছা কথাটো জানি বহুত সাহস পাইছোঁ মই মই মোৰ সিদ্ধান্ত ললোঁ নিহাৰ এতিয়াৰ পৰা যিয়ে নহওক মই তোমাৰ পৰা আঁতৰি নাহোঁ কেতিয়াও আজি ময়ো কথা দিলোঁ তোমাক তোমাৰ দাদাৰ পৰা শান্তি নাই বুজিছা বাৰু এইবোৰ বাদ দিয়া প্ৰিয়মলৈ ফোন কৰিছিলা নে কৰিছিলো বৌ কাইলৈ ৰাতিপুৱা 7টা বজাত পাবহি বোলে বৌ মই অলপ পিঠা বনাম বুলি ভাবিছিলো বিহু আহি আছে বিহু আহিছে কাৰণে বনাব লৈছা নে প্ৰিয়ম আহি আছে বাবে বনাব লৈছা হব মোৰ আগত লাজ কৰিব নালাগে পিছে প্ৰিয়মে খুৰমা আৰু নিমকি খাইহে বেছি ভাল পাই দেই তুমি ৰবা দেই মই আহি আছো বেলি দুবা গধূলিতে তোমার খবর বৌ নিহারে আজি কি কাগজ আনিছিলে অমৰ এক্সিডেণ্ট হোৱা ৰাস্তাটো কিবা ৰেকৰ্ড বোলে থানাৰ পৰা উলিয়াইছে হ'বলা তাৰ দেউতাকৰ চিনাকি আছে কাৰণে সহজতে উলিয়াব পাৰিছে সি ক'লে সেইখন কাগজে বোলে কেছটোত বহুত সহায় কৰিব ক'ত আছে কাগজখন অথনি সি দাদাকে দিছিলে ক'ত থৈছানো কাগজখন থৈ দিছো মই দেচোন চাওঁ কি কৰিবি চাই আৰে এইটো কেনেকুৱা উত্তৰ কাগজখনত কি লিখা আছে মই সেইটোহে চাব খুজিছো এই ৰাতিখন কাগজখন চাই তই কি উকালো জুগিবলৈ যাবি তই কি নিজকে ডাঙৰ এডভকেট বুলি ভাবিছ নেকি তাই কাগজখিনি চাবহে খুজিছে কি ভুল কথা ক'লেনো মোৰ মূৰটো গৰম নকৰিবা তোমালোক দুয়োটাৰ কাৰণে মই ঘৰখন শান্তিৰে থাকিব নোৱাৰা হৈছো আপুনি যে কেনেকৈ মানসিক ৰোগী বুলি ক'ব কওকচোন মা ৰাতিপুৱাৰ পৰা ইমান পৰিষ্কাৰকৈ কামবোৰ কৰি থাকে তাই যিমান পৰিষ্কাৰকৈ ঘৰখন ৰাখে তেনেকৈ ময়ে নোৱাৰো মই তাইক বেয়া পোৱা নাই নিহা তুমি মোক ভুল বুজিছা মাত্ৰ তাইৰ যদি কিবা অসুখ হৈ আছে তাইৰ সুস্থ হোৱাটোতহে গুৰুত্ব দিছো মই তাই সুস্থ হ'ব মা আমাৰ মৰমৰ মাজত থাকিলে তাই সোনকালে সুস্থ হৈ উঠিব আপুনি মাথো ঘৰৰ পৰা সিহঁতক আঁতৰাই নপঠিয়াব সিহঁত ফাঁকি পৰিব ঘৰলৈ যিয়ে সমস্যা নহওক আমি সকলোৱে মিলি যুঁজিম মাথো আপোনাৰ আশীৰ্বাদৰ প্ৰয়োজন তুমি চিন্তা নকৰিবা নিহা
মোৰ সিদ্ধান্তই কাৰো মনতেই কষ্ট নিদিয়ে। তাই কি কৰিছে এতিয়া? সন্ধিয়াৰ পৰা পিঠা বনোৱাত ব্যস্ত হৈ আছে। বিহুলৈ দেখোন কেইবাদিনো আছে, এতিয়াই পিঠা বনালে যে। কালি প্ৰিয়ম নাহিব জানো? প্ৰিয়মে কি কি ভাল পায় মোক সুধি সুধি সকলোখিনি বনাই আছে। দুইজনীৰ পৰা মোৰ একেবাৰে শান্তি নোহোৱা হৈছে। ভাল কাম এটা কৰিবলৈতো নাপাওঁৱে, ভাল চিন্তা এটা কৰিবলৈ সুবিধা নাপায় ঘৰখনত। অনবৰতে খালি চিঞৰ বাখৰ কৰি থাকে। নাই নাই, মই ইয়াৰ কিবা এটা ব্যৱস্থা কৰিবই লাগিব। অন্তত ভাল প্লেন এটা বনাই মই ছাকচেছ নোহোৱালৈকে কিবা এটা ৰাস্তা উলিয়াবই লাগিব। অসাৱধান কিয় কচোন? মুখ ধুবলৈ যাওঁতেনো খুন্দা লাগিব লাগেনে? কাৰোবাৰ কথা ভাবি আছিল চাগৈ। চিন্তা কৰিব নালাগে, ভাল হৈ যাব। আচ্ছা, মই মুখ হাত ধুই ফ্ৰেছ হৈ লওঁ দেই। আরে কত গল, অলপ আগতে দেখুন ইয়াতে বহি আছিল। সমর কত গল আনু? সমর আরে ইয়াতো নাই দেখুন, ইমান পটক কত গল, কত গল বারু এই মানুষ। প্রীতি, দাদাক দেখিছিল নাকি? রাতেপাতো ইয়াতে বহি আছিল, কিয় সুদিলা? সবতে বিচারিছো, কতো দেখা নাই। অফিসত গল সাগৈ, গলেও মোক মাত নিদিয়াকে যাবনে? সি কোনদিনাখন আমাকনো ভালকে মাত দি যায়? যোনদিনাখন তাৰ স্বাৰ্থ থাকে সেইদিনাখনহে ভালকে মাত দিয়ে। কিন্তু অফিচলৈতো একো নোখোৱাকৈ কোনোদিন নাযায়। আজি চাগে আমাৰ ওপৰত তাৰ বেছিয়ে খং উঠি আছে। পাহৰিলা কালি ৰাতি আমাৰ দুজনী কেনেকৈ কৈছিল সি? ল'ৰাটো ইমান খীণাইছে দেখিছা, তই ভালকৈ খোৱা বোৱা কৰা নাছিলি নেকি? ঘৰৰ নিচিনা ক'ত হ'ব মা? বৌ কিবা এটা দিয়াচোন, ভোক লাগিছে। ৰচোন, তোৰ চকুত সেয়া কি হ'ল? হোটেলৰ বাথৰুমত মুখ ধুবলৈ যাওঁতে ওপৰত শ্লেব এখন আছিল, তাতে খুন্দা লাগিল, দেখাই নাপালো। তই ইমান অসাৱধান কিয় কচোন? মুখ ধুবলৈ যাওঁতেনো খুন্দা লাগিব লাগেনে? কাৰোবাৰ কথা ভাবি আছিল চাগৈ। চিন্তা কৰিব নালাগে, ভাল হৈ যাব। আচ্ছা, মই মুখ হাত ধুই ফ্ৰেছ হৈ লওঁ দেই।
প্ৰীতি, দাদাৰ ফোনটো চুইচ অফ। কেতিয়া ফোন কৰিছিলা তুমি? অথনিৰ পৰা কৰিয়ে আছো, চুইচ অফ বুলি কৈছে। মোৰ কিন্তু বৰ ভয় লাগিছে। ৰবা, মই এবাৰ ট্ৰাই কৰি চাওঁ। কেতিয়াবা ফোন নন ৰিচেবল থাকিলেও চুইচ অফ বুলি কয়। কি হ'ব বাৰু এতিয়া? তুমি বেছিকৈ ভয় কৰিছা বৌ। দাদাৰ ফোনত চাৰ্জ নাথাকিবওতো পাৰে। তুমি এবাৰ দাদাৰ অফিচলৈ ফোন কৰি চোৱাচোন। ইয়াতে লিখা আছে নেকি অফিচৰ নাম্বাৰটো? লোৱা। ৰিং হৈছে, লোৱা। ৰিচিভ কৰা নাই। ষ্টাফৰ কাৰোবাৰ নাম্বাৰ আছে নেকি? তেওঁ ডায়েৰীখনতে আছে নেকি? চাওঁগৈ ৰবা। দাদা কলৈ যাব পাৰে বাৰু? দাদাৰ কথা নক'বা আৰু। অফিচৰ টেনচন হ'বা মূৰত সোমোৱাই লৈ ঘৰখনো অশান্তি কৰি থাকে। তাতে আকৌ অনন্যাৰ কেছটো আৰু অসুখৰ সমস্যাটো। ওলাই যোৱাৰ সময়ত যিটো পৰিৱেশ আছিল, আজি তাৰ সম্পূৰ্ণ বিপৰীত দেখিছো। এই সকলোবোৰৰ কাৰণে মই তোমাক কিদৰে ধন্যবাদ দিম মই একো ভাবিবই পৰা নাই বৌ। মোৰ কাৰণে একো হোৱা নাই প্ৰিয়ম, যি হৈছে অনন্যা সৰলতাৰ কাৰণে হৈছে। তথাপিতো তুমি মাক তেওঁৰ বিষয়ে ইমানকৈ নুবুজোৱা হলে আজি জানো কথাবোৰ সম্ভৱ হ'লহেঁতেন। আৰু বা তোমালৈ গিফ্ট এটা আনিছো, দিম বুলি দিবই পৰা নাই। এইটো লোৱা। কেনেকুৱা লাগিছে কালাৰটো? বৰ ধুনীয়া লাগিছে। তুমি মানে কাপোৰ পছন্দ কৰিব জানা হলা? আৰু এইবোৰ কিয় আনিব লাগে কোৱাচোন? কালি এয়াৰপৰ্টলৈ আহি থাকোঁতে কিনিলো। একো নাই দিয়া, বাহিৰলৈ গ'লে ঘৰৰ আটাইলৈ কিবা এটা নানিলে ভাল নালাগে নহয়। পিছে আমাৰ দাদা ক'ত? আজি ৰাতিপুৱাৰ পৰা তাৰ ফোনটো বিজি। মোক এয়াৰপৰ্টৰ পৰা আনিম বুলি কৈও আনিবলৈ নগ'ল। দাদাৰ কথা নক'বা আৰু। অফিচৰ টেনচন হ'বা মূৰত সোমোৱাই লৈ ঘৰখনো অশান্তি কৰি থাকে। তাতে আকৌ অনন্যাৰ কেছটো আৰু অসুখৰ সমস্যাটো। অনন্যাৰ কি অসুখ হৈছে? তুমি ভুলতো প্ৰিয়মক এইবোৰ কথা নুসুধিবা, সি বহুত লাজ পাব। মই তোমাক প্ৰিয়াৰ শপত দিছো। কি হ'ল বৌ, কি ভাবি আছা? নাই নাই, মাজতে অনন্যাৰ চৰ্দি জ্বৰ হৈছিল, মোৰহে ভুলতে বেলেগকৈ ওলাই গ'ল। বৌ, তোমাক মায়ে মাতিছে, তোমালোকে কথা পাতা দেই। এসপ্তাহ এসপ্তাহকৈ প্ৰায় এমাহেই লাগিল ট্ৰেইনিংটো। পিছে আপুনি চকুৰ ওচৰত ইমান বেয়াকৈ দুখ পাইছে, মোকতো কথাটো জনাব পাৰিলেহেঁতেন আপুনি। মই লগে লগে চিকিৎসা কৰাইছো নহয়, আপোনালোকক ক'লে আকৌ চিন্তাবোৰ বেছিকৈ বাঢ়িব, সেইকাৰণে কোৱা নাছিল। আচ্ছা, ভিতিহঁত ভালে আছে নহয়? আছে। তুমি ফোন কৰোঁতে কি বুলি কৈছিল? দলংখন মেৰামতি কৰি হোৱাই নাই, আহোঁতে সন্ধিয়া হ'ব পাৰে। সিতো ঘৰৰ পৰা কালিয়ে গৈছিল, আজিলৈকে তাৰ দেখা দেখিয়েই নাই। দলংখন সি বনাব নালাগে নহয়, মজদুৰখিনিয়েহে বনাব। সি মাত্ৰ দেখুৱাই থৈ আহিলেই হ'ল দেখোন। আজি ইমান দিনৰ মূৰত ভায়েকটো ঘৰলৈ আহিছে, তাৰ খবৰ এটা ল'বলৈ সময় নাই। লেবাৰৰ অৱস্থা ভাল নহয় বুলি কৈছে। ভাল নহয়, ডাক্তৰেহে চিকিৎসা কৰাব, সিতো ডাক্তৰ নহয়। আৰু ইমানেই যদি অৱস্থা বেয়া, গুৱাহাটীলৈ লৈ আহিলেই হ'ল দেখোন। সোনকালে তাক ফোন কৰা আৰু ঘৰলৈ মাতিছো বুলি কোৱা। আজি ভায়েকটো অহাৰ দিনাহে তাৰ একেবাৰে কামৰ পোকটো চলিল। ফোন কৰা তাক এতিয়াই। ঠিক আছে মা। আপুনি অফিচ কেতিয়াৰ পৰা যাব? মই দুদিনমানৰ কাৰণে ছুটি লৈছো। ছুটি আকৌ কিয়? ইমান দিনেতো অফিচৰ কামতে বাহিৰত আছিলো, এতিয়া ঘৰখনকো অলপ টাইম দিম বুলি ভাবিছো। লাহেকে আপোনাৰ কেছটো অপেন কৰিব লাগিব, মই কাইলৈকে লগ ধৰো নেকি উকিলজনক? আপুনি আহি পাইছেহিহে আজি, কেইদিনমান ৰৈ লওকচোন। আপুনি ন্যায় পোৱা দিনটোলৈ মই কিমান আগ্ৰহেৰে বাট চাই আছো, সেয়া হয়তো আপুনিও বুজি নাপাব। আপুনি মনত এনেকৈ কষ্ট পাই থকাটো মই সহ্য কৰিব নোৱাৰো অনন্যা।
মই তোৰ মনৰ কষ্টবোৰ উপলব্ধি কৰিব পাৰিছোঁ। মই আকৌ মোৰ আগত খোলাখুলিকৈ কথাবোৰ ক'লেহে মই কিবা এটা সমাধান দিব পাৰোঁ। যদি জন্ম দিয়া মাকজনীকে তহঁতে সংকোচ কৰ